নমস্কার, এই মুহূর্তত জনাইছো 2022 বৰ্ষত মেট্ৰিক পাছ কৰা ছাত্ৰ-ছাত্ৰী আৰু 2022 বৰ্ষত মেট্ৰিক ফেল কৰা ছাত্ৰ-ছাত্ৰীৰ বাবে এটা বেয়া খবৰ। সেবাৰ গাফিলতিৰ বাবে এবাৰ বহু ছাত্ৰ-ছাত্ৰীয়ে ফেল কৰিছে। কিছুমান ছাত্ৰ-ছাত্ৰীয়ে ফাৰ্ষ্ট ডিভিজন পাইছে ফেল মাৰ্ক। এই মুহূৰ্তত জনাইছো এক খুবেই গুৰুত্বপূৰ্ণ খবৰ, বহী পুনৰীক্ষণ। মেট্ৰিকত স্থান লাভ কৰিলে প্ৰাৰ্থনা আৰু অবিনাশে। এই মুহূৰ্তত জনাইছো এক ডাঙৰ খবৰ, সেবাৰ গাফিলতিৰ বাবে এইবাৰ ছাত্ৰ ছাত্ৰীয়ে ভুগিব লগা হৈছে। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বহী পুনৰীক্ষণত পুনৰ উন্মোচিত হৈছে সেবাৰ কৰ্তৃপক্ষৰ গাফিলতি। পুনৰ বহী পুনৰীক্ষণৰ জৰিয়তে সদ্যগৃহীত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত দশম স্থান লাভ কৰিছে এগৰাকী ছাত্ৰই। এই ছাত্ৰগৰাকী হৈছে চিপাচাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ অবিনাশ জহৰীয়া। পুনৰ পৰীক্ষা নিৰীক্ষণ কৰা দশম স্থান লাভ কৰিছে এইগৰাকী ছাত্ৰই, যাৰ নাম হৈছে অবিনাশ। সেবাৰ ভুলৰ বাবে প্ৰথম ৰিজাল্টত সাধাৰণ গণিতত মাত্ৰ 56 নম্বৰহে লাভ কৰিছিল। ইয়াৰ পিছত বহী পুনৰীক্ষণত 100 নম্বৰ পাবলৈ সক্ষম হৈছে অবিনাশ চহৰীয়াই। ইপিনে বহী পুনৰীক্ষণৰ জৰিয়তে হাইস্কুল শিক্ষান্ত পৰীক্ষাত ষষ্ঠম স্থান লাভ কৰিলে আন এগৰাকীয়ে ছাত্ৰীয়ে। এই ছাত্ৰীগৰাকী হৈছে শিৱসাগৰ জিলাৰ হলগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী প্ৰাৰ্থনা দত্ত। প্ৰাৰ্থনা দত্ত হলগুৰি অঞ্চলৰ প্ৰয়াত তিলক দত্ত আৰু জুৰীয়া শইকীয়া দত্তৰ একমাত্ৰ কন্যা। ইফালে প্ৰাৰ্থনা দত্ত উল্লেখ যে একেখন বিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিক দশম স্থান লাভ কৰিবলৈ সক্ষম হৈছিল দেৱীস্তুতি হাজৰিকা নামৰে এগৰাকী ছাত্ৰী। সাধাৰণ বিজ্ঞানত মাত্ৰ 67 নম্বৰ লাভ পোৱাৰ বাবে স্থান লাভৰ পৰা বঞ্চিত হৈছিল ছাত্ৰীগৰাকীয়ে। পুনৰীক্ষণৰ প্ৰাৰ্থনা দত্তই 99 লাভ কৰিছিল সেই ছাবজেক্টত। আৰু দৃঢ়মনা মেধাৱী ছাত্ৰীগৰাকীয়ে আত্মবিশ্বাসেৰে বহি পুনৰীক্ষণৰ সিদ্ধান্ত লৈছিল। মাত্ৰ 3 বছৰ বয়সতে পিতৃক হেৰুওৱা ছাত্ৰীগৰাকীৰ পৰিয়াল তথা অধ্যয়ন কৰা বিদ্যালয়খনত আনন্দৰ জোৱাৰ উঠিছে এতিয়া। বোলে একে সময়তে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ দৰে এক গুৰুত্বপূৰ্ণ পৰীক্ষাত এনেধৰণৰ দায়িত্ব জ্ঞানহীনৰ কাণ্ডৰ বিপৰীতে বুক প্ৰকাশ কৰিছে পৰিয়ালৰ লগতে স্থানীয় ৰাইজে।